হেল্ল' বন্ধুসকল, মই আপোনালোকৰ ওচৰলৈ আকৌ এটা নতুন জব লৈ আহিছোঁ। এনেকৈ নতুন জব আপডেট পাই থাকিবলৈ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা ঘণ্টা বেলটো দবাই দিব। আহকচোন বন্ধুসকল, আপোনালোকলৈ আজি কি মই জব লৈ আহিছোঁ চাওঁ। আছাম ৰাইফল ৰিক্ৰুইটমেণ্ট। Assam Rifle Recruitment 2018 www.assamrifles.gov.in Technical Traditional Recruitment Rally 2018-19 কাৰণে 749টা পোষ্ট ওলাইছে। লাষ্ট ডেট 14/1/2019। অহা নতুন বছৰৰ জানুৱাৰী মাহৰ 14 তাৰিখৰ আগত আপোনালোকে এইটো অনলাইন কৰিব লাগিব। Name of organization, company name, Assam Rifle. Total vacancy 749টা. Job role or post name, technical traditional recruitment rally 2018-19. Education qualification কি লাগিব? 10 pass লাগিব education qualification আৰু 12 pass diploma PG হলো হ'ব। We can apply. আসামে এপ্লাই কৰিব পাৰিব। অসমৰ সকলোবোৰ কেণ্ডিডেটে এইটো এপ্লাই কৰিব পাৰিব। আপোনালোকলৈ এটা ভাল নটিফিকেশ্যন আহিছে, আপোনালোকে এইটো অনলাইন কৰক। অনলাইন ৱেবছাইট দিছে www.assamrifle.gov.in। এইটোত গ'লে আপোনাৰ অনলাইন কৰক। আৰু এই জবটোৰ বাবে বিশেষ জানিবলৈ মই মোৰ ডিছক্ৰিপশ্যনত আপোনালোকৰ লিংকটো দি দিম। তাত গৈ লিংকটো PDF ফাইলটো চাবগৈ।